খালি কার্টুন চাই থাকে। মানে পিঠা করে যেটা খুন্দি আসলে কোন সময় হেৰি কৰিছে নুকা কোকাল বিখাইছে মানে এনেকে মানে কন্টাক্ট কৰি জানিব বিচাৰিছে যে কিমান মান চলি আছে যেতিয়া তুমি একেদিন উঠা অকণমান লেট হৈ আছে কাৰণ প্ৰেগনেন্সিত টোপনিটো বহুত ইম্পৰ্টেণ্ট হয়। ভাল মানে 8-9 ঘণ্টাৰ মানে ধুনীয়াকৈ টোপনি মাৰিব লাগে। আৰু বেডশ্বীট দুইটা উঠাই দিলোঁ আজি, মানে হেল্পিং হেণ্ড আহিছে তো তাই সব ধুই দিব। আৰু মই লাহে লাহে মানে কামখিনি মই নিজে কৰিবলৈ চেষ্টা কৰোঁ। মানে ইমান ৰেষ্টত থাকিলে মানে আমাৰ বডি চুন হৈ থাকিব, নহ'লে কিবা কৰি থাকিব লাগিব সদায়। হেই গাইজ, গুড মৰ্ণিং। এতিয়া প্ৰায় 9টা বাজিছে আৰু নাস্তা কৰি আহিলোঁ। আৰু চাওক, এগাল কাপোৰ ওলাই লৈছোঁ আৰু এইখন হেৰি টিটেবুলৰ ওপৰত যে আছিলে সেইটো, আৰু বেডশ্বীট দুখন ওলাই দিলোঁ। আজি ধুই দিব মানে হেল্পিং হেণ্ড আহিছে, যাৰ কাৰণে বহুত ভাল পাইছোঁ মই। বহুত দিন হ'ল মানে নামাতো আৰু, একচুৱেলি আমাক কৈ থাকে, মিষ্টাৰ কৈ থাকে যে বেছি কাম চাম থাকিলে মাতিবা, কিন্তু মই কি কৰোঁ, নিজে কৰিবলৈ চেষ্টা কৰোঁ। মানে ইমান বেছি কাম কৰিলে বহুত কষ্ট লাগে দিনতে, অকণমান অকণমান কাম জিৰাই জিৰাই কৰি থাকোঁ। আৰু আজি যিহেতু ধানৰ কাম আছে তো কালি মাতিলোঁ মানে, আজি আহিছে আৰু পিঠাগুড়ি কিবা কিবি হেৰি কৰিব। আৰু এতিয়া কাপোৰ কানি কেইটামান মোৰ আছিলে, সেইখিনি ওলাই দিলোঁ, থৈ চুই দিব। তো ঠিক আছে বলক, আজি ব্লগটো ধুনীয়াকৈ আৰম্ভ কৰি দিছোঁ। হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী। আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। আৰু মানুহজনক জাষ্ট উঠাই দিলোঁ, এতিয়া ব্ৰাছ কৰি আছে, নাস্তা দিব লাগিব। তাৰ আগতে মই এইখিনি ওলাই লৈছোঁ মানে কি কি ধুব লাগিব সব এনেকৈ আছে আৰু। তো আজি ধোৱা হ'ব আৰু। তো ঠিক আছে বলক, কি কৰোঁ কি নকৰোঁ আপোনালোকে ব্লগটো আগলৈ চাই থাকিব, আজি বহুত কাম আছে বলক। ইফালে মাংস আনি দি থৈ গ'ল, আৰু মই মিষ্টাৰ কাৰণে নাস্তা ৰেডি কৰি আছিলোঁ, মিষ্টাৰে বাৰু এইখিনি দি থৈ গ'ল। আৰু এয়া ৰুটি ভাজি, আজি ৰুটি এটাই মানে তাইক দি দিলোঁ, যে আমি গম নাপাওঁ একদিনাখন মানে আহিব কথা আছিলে, আজি আহি গ'ল। আৰু আব্বা ৰাতিপুৱা মানতে মাছো আনি দি থৈ গ'ল, মানে কি ক'ম, এইটো মাছ খাই বহুত ভাল লাগে, ৰীতা মাছ বুলি কওঁ আমি। আপোনালোকে কি মাছ বুলি কয় জনাবচোন। তো এইখিনি মই পিচ কৰিব লাগিব এতিয়া, আৰু মাংসখিনি মই হেৰি কৰি লৈছোঁ। আয়নে মোক হাইডেন চিল্ক বিস্কুট দিছে আৰু মই আয়নক কল দিছোঁ। নয়ন, কি খাইছা তুমি, দেখাই দিয়াচোন কি খাইছা। বহুত বহুত আছে, এক পেকেট ইয়াতে খাই শেষ কৰি দিছে মোৰ বোলে। আজিকালি মানে ইমান খেলাত ব্যস্ত থাকে, সেইটো কাৰণে আমাৰ ঘৰত নাহে, আহিলে বেছি সময় নাথাকে। আৰু অকণমান ডাঙৰ হৈ আছে মানে, সন্ধিয়া মানত পঢ়াব লাগে, কিবা কিবি শিকাব লাগে, এইটোৱে বয়স আৰু। দেখোন নয়ন, সব কথা ক'ব পৰা হৈছে, এনে নপঢ়ে ন, স্কুলত নাযায়, নপঢ়ে, খালি মোবাইল চাই থাকে, খালি কাৰ্টুন চাই থাকে, খালি কাৰ্টুন চাই থাকে। কি আছে হাতত দেখাই দিয়াচোন, কি আছে, মোক দিবা আৰু এটা, তোমাক মই কল দিছোঁ। আৰু ইমানখিনি চাউল মানে আমাৰ আজি পিঠাগুড়ি খুন্দিব, মানে কি বুলি ক'ম, 12 কেজি চাউল মানে। কাপোৰ কানি ধুই আছিলে তাই, মানে আধা দিন এনেকৈ গুচি গ'ল। আৰু এফালে মই বনাই আছোঁ, আৰু এই মেৰিনেশ্যন প্ৰক্ৰিয়াটো যে ইমান মজা লাগে, মানে যেতিয়া মই কৰোঁ নহয় সদায় মানে ইমান ধুনীয়া এটা চেণ্ট আহে নাকত, মচলা পাতি সব একেলগে দি মানে মাংস মেৰিনেট কৰিলে বহুত ভাল লাগে। আৰু কেতিয়াবাতো মানে হেৰি বনালেতো দৈও দিয়া হয়, এনেকৈ বিৰিয়ানী চিৰিয়ানী বনালে দৈ দি মেৰিনেট কৰিলে আৰু ধুনীয়া একদম চেণ্ট ওলায়। আৰু আজিকালি মানে মোৰ কথাবিলাক অকণমান ফাম্বল মৰা টাইপৰ হৈ গৈছে, বহুত ভাগৰ লাগে, একদম বাৰে বাৰে উশাহ ল'ব লাগে, সেইটো কাৰণে বহুত কষ্ট হয়। আই হোপ আপোনালোকে বুজি পাব। আৰু যেনেকৈ চবেই আপোনালোকে বনায় সেনেকৈ ময়ো বনাওঁ আৰু। আৰু আমাৰ মেইন মানে আমাৰ মাংস থাকিলে লাও থাকিবই, তো লাওৰ কাৰণেও মানে অকণমান উঠাই থ'ম আৰু, অকণমান মানে সোধা হেৰি কৰিব লাগিব। আৰু মাছ আজি নবনাওঁ, মাছখিনি মই হালধি দি হেৰি কৰি থৈ দিলোঁ, এইখিনি ৰাতিমানত বনোৱা হ'ব আৰু। তো ইয়াত থৈ দিলোঁ আৰু লাও ৰেডি কৰিছোঁ, এয়া চাওক, মানে লাওটো থাকিবই মেইন আৰু লাও। আৰু এফালে মাংস মই আধা মানে লাওত দি দিলোঁ আৰু আধা এনেকৈ ৰাখিলোঁ, এয়া চাওক। নামাজ পঢ়ি ল'লোঁ আৰু মিষ্টাৰে আহিব টাইম হ'লেই, আজি মানে জুম্মা বাৰ যে অকণমান লেট হৈ আছে নাজানো। তো আহিলে ভাত খাম, বহুত ভোক লাগিছে। আৰু আজি কামো আছে দিয়কচোন, মানে ঘৰত মানুহজনীয়ে কাম কৰি আছে, পিঠা আৰু ধান চান হেৰি কৰিব। তো আমাৰ মানে তাইৰ লগতে মানে লাগি আছে আৰু। তো ঠিক আছে বলক, পাকঘৰত যাওঁ, ভাত খাম, বহুত ভোক লাগিছে বলক।
হেই গাইজ, ব্লগটো কণ্টিনিউ কৰাৰ আগতে আজি আপোনালোকৰ লগত উইণ্টাৰ স্কিন কেয়াৰ প্ৰডাক্ট এটা শ্বেয়াৰ কৰিম, আৰু সেইটো হৈছে মামা আৰ্থৰ হানি মালাই নাৰিছিং কোল্ড ক্ৰীম। গাইজ, আমাৰ মানে ঠাণ্ডা দিনত চবৰে স্কিন বহুত বেছি ড্ৰাই হৈ থাকে, মূৰটো বহুত ড্ৰাই হৈ থাকে, আৰু আমি নানা ধৰণৰ কোল্ড ক্ৰীম ইউজ কৰোঁ, আৰু বাহিৰলৈ কোল্ড ক্ৰীম লগাই মানে গ'লে দেখা যায় আমাৰ স্কিন বহুত কলা পৰি থাকে আৰু বহুত অইলি হৈ থাকে, বহুত চিপচিপা হৈ থাকে। কিন্তু মামা আৰ্থৰ এইটো ইউজ কৰিলে কোনো ধৰণৰ মানে চিপচিপা হৈ নাথাকে আৰু বহুত লাইট ৱেইট হয়। আৰু ইয়াত হানি আৰু মালাই আছে, আৰু হানি আৰু মালাইৰ কম্বো আপোনালোকে গম পায় আগৰ দিনৰ পৰা চলি আহিছে, আপোনালোকে গম পায় হানি কিমান বেছি বেনিফিচিয়েল হয়। আৰু হানি আমাৰ স্কিন ময়শ্চাৰাইজ কৰাত সহায় কৰে, লগতে মালাই আমাৰ স্কিন নাৰিছ আৰু গ্ল' কৰাত সহায় কৰে। তো আপোনালোকে এইটো ল'ব পাৰে, মামা আৰ্থৰ হানি মালাই কোল্ড ক্ৰীম। গাইজ, আপোনালোকে গম পায় মামা আৰ্থৰ সকলো প্ৰডাক্ট বহুত বেছি ভাল হয়, লগতে ছেফ হয়, কোনো ধৰণৰ কেমিকেল ইয়াত ইউজ কৰা নাথাকে, আৰু সকলো স্কিন টাইপৰ বাবে চুইটেবল হয়, আৰু টেক্সচাৰটো বহুত ধুনীয়া ক্ৰীমৰ। আৰু এতিয়া মই এপ্লাই কৰিছোঁ, আপোনালোকে চাব, খুব ধুনীয়া। মই জাষ্ট ফেচ ৱাশ্ব কৰি আহিলোঁ আৰু ধুনীয়াকৈ এপ্লাই কৰিলোঁ। আৰু নৰ্মেলি দেখা যায় কোল্ড ক্ৰীম লগালে আমাৰ স্কিন মানে কলা পৰি থাকে, আমি বাহিৰলৈ যাব নোৱাৰোঁ, কিন্তু এইটো এনেকুৱা নহয়। আৰু ইয়াত যিটো হানি মালাই আছে, হানি মালাইৰ কম্বো আপোনালোকে গম পায় স্কিন আমাৰ গ্ল' কৰাত সহায় কৰে, নাৰিছ কৰাত সহায় কৰে, এয়া চাওক। আৰু গাইজ, আপোনালোকে গম পায় মামা আৰ্থৰ প্ৰডাক্ট নেচাৰেল আৰু কেমিকেল ফ্ৰী হয়, আৰু এইটো এটা ইণ্ডিয়ান ব্ৰেণ্ড হয়, আৰু মামা আৰ্থে যিমানখিনি প্লাষ্টিক ইউজ কৰে তাতোকৈ বেছি প্লাষ্টিক ৰিচাইকেল কৰে। আৰু গাইজ, আপোনালোকে যদি মামা আৰ্থৰ কিবা প্ৰডাক্ট বাই কৰে তেতিয়াহ'লে আপোনাৰ অৰ্ডাৰটোক এটা ট্ৰিৰ লগত লিংক কৰে, আৰু মামা আৰ্থে 2025 চনৰ ভিতৰতে 1 মিলিয়ন ট্ৰি প্লান কৰাৰ এইম লৈছে। লগতে আপোনালোকে যদি আমাৰ কুপন কোড ৰবি2022 ইউজ কৰে তেতিয়াহ'লে 20% ডিছকাউণ্ট পাব। আৰু আপোনালোকে মামা আৰ্থৰ প্ৰডাক্ট মামা আৰ্থৰ ৱেবছাইট, মামা আৰ্থৰ এপ, এমাজন, নাইকা, পাৰ্পলতো পাই যাব, লগতে আপোনালোকে লোকেল ষ্ট'ৰতো পাই যাব। প্ৰেগনেঞ্চিৰ ফাৰ্ষ্ট ট্ৰাইমিষ্টাৰ পাৰ কৰিলোঁ, কিন্তু জানেনে মই এদিনাখনো মানে কাম কৰা মানুহক মতা নাই, মই চব নিজে কৰিছোঁ। আগফালে খৰি ধুই দিছে, আজি মানে ধান চান সিজোৱা হ'ব, মানে সৰু সৰু কামবিলাক নিজে কৰিবলৈ চেষ্টা কৰোঁ। আৰু ডাঙৰ মানে হেৰি হেভি বস্তু ডাঙা এইবিলাক বাৰু ঘৰৰ মানুহে কৰি দিয়ে, আৰু এয়া মানে আম্মা অথনি আছিলে, আম্মা আগফালে গ'ল ধানৰ হেৰি কৰি আছে, আৰু এইফালে মই অকণমান হেল্প কৰি দিছোঁ। মানে তাই ইমান, যিহেতু চাউলো বহুত বেছি আছিলে, বহুত সময় লাগিছে মানে, আৰু এতিয়া যিহেতু ঠাণ্ডা দিন, আজি ইমান ৰ'দো দিয়া নাই, মানে বহুত মানে হেৰি হৈ গ'ল। এতিয়া মই অকণমান হেল্প কৰি দিছোঁ। এইটো টাইম সদায় মানে দুপৰীয়া ভাত পানী খাই মোৰ ৰেষ্টৰ টাইম থাকে, মই টোপনি মাৰোঁ, কিন্তু আজি একদম টোপনি মৰা হোৱা নাই, আজি মানে কামেই কৰিব লগা হ'ল আৰু বহি বহি, একো নাই, এইখিনি কৰি লওঁ। আমাৰ যিহেতু ডায়েবেটিছ, সেইটো কাৰণে আমাৰ ঘৰত মানে উখোৱা চাউলে চলে, আৰু সেইদিনাখন মই যেতিয়া মাৰ ঘৰত গৈছোঁ তেতিয়া বহুতখিনি ধান হেৰি সিজাইছে, মানে এতিয়া আকৌ সিজাই আছে, আৰু মই অকণ সময় মানে পিঠাগুড়ি যেতিয়া খুন্দি আছিলে অকণ সময় হেৰি কৰিছে, এনেকুৱা কঁকাল বিষাইছে, মানে এতিয়া বেছি সময় বহি থাকিলে বহুত মানে দিগদাৰ, বহুত কঁকাল চকাল বিষাই যায়। আৰু বাহিৰৰ পৰা কাপোৰ কানি আনি চব বিচনাতে পেলালোঁ, এতিয়া ভাঁজ লগাব লাগিব, বহুত ভাগৰি গৈছোঁ, কৰিলোঁ সেইখিনি কাম। মানুহজনীক চাহ বনাই দিওঁ অকণমান, এতিয়া যাবগৈ আৰু, তো ঠিক আছে বলক। আৰু এইখন যে দেখিছে, এইখন মাতৃ আৰু শিশু সুৰক্ষা কাৰ্ড হয়, এখন হস্পিটেলৰ পৰা দিছিলে, তো ইয়াতে ধুনীয়াকৈ মানে চব মানে বুজাই দিছে আৰু কিবাকিবি, টিটি বেজি কেতিয়া ল'ব লাগে, কি কৰিব লাগে, আফটাৰ প্ৰেগনেঞ্চিও আছে, তো চব ধুনীয়াকৈ লিখা আছে। আৰু এখন মই অকণমান চাই আছিলোঁ যে কি কি এনেকৈ আছে, বহুত মজা লাগি গ'ল চাই। এফালে চাওক, বজাৰ লেজ কিবাকিবি খোৱা বস্তু আনিছে, আৰু এফালে মিষ্টাৰ আহি মানে শুইছে, ইমান গা বেয়া বোলে, মানে দুপৰীয়াৰ পৰা কৈ আছিলে মাথা ঘূৰাই আছে, মূৰ বিষাই আছে, তো গৰমো হৈ আছে। মাথা বিষ হ'লে মানে কি হয়, এইটো চাইডে এইটো চাইডে কেতিয়াবা মানে কিবা ধপধপাই থাকে, বহুত বেয়া লাগে। আৰু মই ভাত পানী বনাই থৈ আহিলোঁ, আৰু লাষ্ট ব্লগত মানে আপোনালোকে ইমান মৰম দিছে, যাৰ কাৰণে বহুত ভাল লাগিছে, আপোনালোকে আমাৰ কাৰণে দোৱা কৰিব। আৰু চবেই মানে মোক সুধি আছিলে ইনষ্টাগ্ৰামত, ইউটিউবত, আৰু পাৰ্চনেলি এনেকৈ মানে কণ্টেক্ট কৰি জানিব বিচাৰিছে যে কিমানমান চলি আছে, যিহেতু মই মানে এইটোতো চবেই জানিব বিচাৰে কিমানমান চলি আছে, তো মই আজি কৈ দিছোঁ আপোনালোকক। মোৰ 3 মাহ পাৰ হৈ 4 মাহত মানে পৰিছে, আৰু 2-3 দিন এনেকৈ পাৰ হৈ গ'ল, আৰু মই কি কি ট্ৰিটমেণ্ট লৈ আছোঁ সেইটো মানে জানিব বিচাৰিছে বহুতেই, ক'ত দেখাইছোঁ আৰু মানে প্ৰথমৰ পৰা কি কি হেৰি লৈছোঁ চবেই জানিব বিচাৰিছে। আৰু মই আজি আপোনালোকক কৈ দিছোঁ, প্ৰথম যেতিয়া মই দেখাইছিলোঁ মানে মোৰ যিহেতু PCOS আছিলে, মই যোনজন ডক্টৰক দেখাইছিলোঁ ট্ৰিটমেণ্ট কৰি আছিলোঁ,
সেইজন ডক্টৰ তাতে সব ট্ৰিটমেণ্ট এতিয়ালৈকে লৈ আছো। যেতিয়া মই টেষ্ট কৰি পজিটিভ পাইছিলোঁ তাৰপিছত ডক্টৰক ফোন কৰিলোঁ এনেকৈ এনেকৈ, ডক্টৰে ক'লে যে আহি যোৱা, মানে এনেকৈ ডক্টৰটো সদায় মানে নবহে, সপ্তাহত এদিন আহে আমাৰ মৰিগাঁৱত বহে, এপ'লৰ পৰা আহে। তো ডক্টৰে ক'লে যে আহি যোৱা, তাৰপিছত মোৰ মানে অকণমান খেলি মেলি হৈ গ'ল, মই লাষ্ট মানে পিৰিয়ড ডেটটো সেইটো মানে হেৰি ধৰা নাছিলোঁ, যাৰ কাৰণে মানে মই ভাবিছিলোঁ যে একমাহ কমপ্লিট হ'ল নেকি, সেইফালে মানে 2 মাহ হৈ গ'ল। মানে প্ৰথমবাৰটো এইবিলাক ইমান মানে বুজি দিয়ে নাপাওঁ, মই আম্মাক কৈছোঁ, আম্মাক কৈছে লাষ্টটো হেৰি ধৰিব নালাগে, কিবা আৰু উল্টা পোল্টা হৈ গ'ল মানে। তাৰপিছত যেতিয়া আল্ট্ৰাচাউণ্ড মানে কিবা কিবি টেষ্ট দিছে, প্ৰথম অৱস্থাত মানে বহুত টেষ্ট দিলে, থাইৰয়ড দিলে, চুগাৰ, তাৰপিছত হিমগ্ল'বিন, আৰু হিমগ্ল'বিন চুগাৰ একেটাই বাৰু, আৰু কিবা কিবি মানে 3-4টা টেষ্ট দিলে কৰিলোঁ, আৰু লগতে আল্ট্ৰাচাউণ্ডো দিছে, পেলভিছ আল্ট্ৰাচাউণ্ড সেইটো কৰিলোঁ। তাৰপিছত ডক্টৰে কৈছে যে 10 উইক হৈছে তোমাৰ আৰু চব মানে সুস্থ আছে, হাৰ্টবিট, তেতিয়া মানে বেবীৰ হাৰ্টবিট হৈ গ'ল। যেতিয়া মানে মোৰ মানে মই ডক্টৰক চিধা কৈ দিছোঁ, মোৰচোন পেট ওলোৱা নাই, কৈছে তোমাৰ বেবী একদম পূৰা খেলি আছে ভিতৰত। আল্লাহ, মানে বিশ্বাস নকৰিব, মই আল্ট্ৰাচাউণ্ড মানে যেতিয়া কৰি গৈছে ডক্টৰৰ লগত মই কথা পাতি আছোঁ, মানে যোনজন বাইদেৱে মানে মোৰ আল্ট্ৰাচাউণ্ড কৰি আছিলে, কৈছে তোমাৰ হেৰি হৈছে, 10 উইক হৈছে আৰু বেবী মানে ভিতৰত খেলি আছে। মই এনেকৈ এনেকৈ কি, মই পেট, মোৰচোন পেট ওলোৱা নাই, মানে তেতিয়ালৈকে একদম শ্লিম আছিলে, মানে একদম মানে কোনো ফৰকেই মানে পৰা নাই তেতিয়ালৈকে। তাৰপিছত ডক্টৰক মানে দেখালোঁ, ডক্টৰে ক'লে কি কি মানে ভাব হয়, কিবা কিবি প্ৰব্লেম হয় নেকি, পেট বিষ বা ইউৰিনত হেৰি কৰা কিবা কিবি, বহুতৰে কিবা কিবি মানে বডিত হৈ থাকে, তো সেইটো চবৰ ক্ষেত্ৰত বেলেগ বেলেগ হয়, সেইটো নহয় যে মোৰ লগত হৈছে বুলি আপোনালোকৰ লগতো হ'ব, সেইটো নহয়। মোৰ খালি নজিয়া আছিলে ৰাতিপুৱা, মানে খালী পেটত বহুত একদম উঠিয়ে বমি বমি, চৰ্দি আছিলে প্ৰথম মাহতে, অকণমান চৰ্দি জ্বৰ এনেকুৱা আছিলে। ডক্টৰে কৈছে সেইবিলাক নৰ্মেল হয়, চব হয়। তাৰপিছত সেইবিলাকৰ কাৰণে টেবলেট দিলে, তাৰপিছত প্ৰথম 3 মাহৰ কাৰণে যিখিনি টেবলেট লৈছোঁ সেইখিনি আছিলে ফলিক এচিড, মাল্টিভিটামিন আছিলে ন, ফলিক এচিড আছিলে আৰু ভিটামিন আছিলে। তো ঠিক আছে, আজিলৈ ব্লগ ইমানেই, আৰু মই যিহেতু ফাৰ্ষ্ট হয়, আপোনালোকৰ যদি বেবী আছে, আপোনালোকে যদি মম হয় অলৰেডি, মোক কমেণ্ট কৰি জনাব যে কি কৰিব লাগে কি কৰিব নালাগে, মোক চাজেশ্যন দিব। আৰু যিসকলে মানে একো নাজানে, মানে একদম প্ৰথমতে মোৰ নিচিনা প্ৰেগনেণ্ট হয়, আপোনালোকে মোৰ পৰা জানিব পাৰিব। তো মই লাহে লাহে ব্লগ দি থাকিম আৰু এইটোৰ ওপৰত। তো ঠিক আছে, আজি যদি ব্লগটো চাই ভাল পালে প্লিজ লাইক এটা কৰি দিব, এতিয়া প্লিজ একদম লাইক কৰি দিব, আপোনালোকে ইমান ধুনীয়াকৈ ব্লগ চাই লাইক নকৰে সেইটো কাৰণে বেয়া লাগে, প্লিজ লাইক কৰি দিব। লগ পাম আৰু এটা মজা ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, খুশি থাকক।